हे दोस्तों वेलकम टू माय यूट्यूब चैनल। तो दोस्तों आपुनी माने आपनार एकाउंटत टका जमा राखिबर कारणे आपुनी साधारणते कत जाय बेंकत जाय। तो आपुनी बेंकत जाय पिने लाइन धरि থাকিব লাগে। तो लाइन धरि थकार कारणे आपनार माने टका जमा करबर कारणे बहुत टाइम लागे। तो আজি মই आपनाक এনেকুৱা এটা পদ্ধতি জনাম বা आपुनी माने एटीएम कार्ड माने एटीएम मेसिনৰ দ্বাৰা आपुनी आपनार एकाउंटत टका जमा राखिব পাৰিব। तो आपुनी माने आपनार एकाउंटत एटीएम मेसिনৰ দ্বাৰা आपनार ধৰক মানে কাৰ্ডখন লগত নাই তথাপিও आपनार माने एटीएम मेसिনৰ দ্বাৰা আপোনাৰ একাউণ্টত টকা জমা ৰাখিব পাৰিব। তো আপুনি আপোনাৰ একাউণ্টত एटीएम মেচিনৰ দ্বাৰা কেনেকৈ টকা জমা ৰাখিব পাৰিব তো আজি মই আপোনাক জনাম। তো প্লিজ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। तो आपनार एकाउंटत माने टका जमा राखिबर कारणे आपुनी एटीएम मेसिনত যাব। যোৱাৰ পিছত আপুনি এনেকুৱা ধৰণৰ অপচন পাই যাব কাৰ্ডলেছ ডিপোজিট। আপুনি এনেকুৱা ধৰণৰ এটা অপচন পাই যাব। তো আপুনি কাৰ্ডলেছ ডিপোজিটত ক্লিক কৰিব। তো তাৰ পিছত আপুনি ইয়াতে SBI মানে ক্লিক কৰিব সিলেক্ট বেংক। তো আপুনি ইয়াতে SBI ক্লিক কৰি দিব। তো তাৰ পিছত আপুনি ইয়াতে প্লিজ এন্টাৰ ইউৰ 10 ডিজিট মোবাইল নম্বৰ। তো আপুনি ইয়াতে আপোনাৰ মানে বেংকৰ লগত যেটো মোবাইল নম্বৰ ৰেজিষ্টাৰ আছে সেই মোবাইল নম্বৰটো ইয়াত দি দিয়া পিছত আপুনি ইয়াতে কনফাৰ্মত ক্লিক কৰি দিব। আপোনাৰ যেটো মানে বেংকৰ সৈতে লিংক আছে সেই মোবাইল নম্বৰটো ইয়াত দিব, বেলেগ নম্বৰ দিলে নহব। তো তাৰ পিছত কনফাৰ্মত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে চাব আপোনাৰ কাৰেন্ট একাউণ্ট সেভিং একাউণ্ট। তো সাধাৰণতে সেভিং একাউণ্ট থাকে। তো আপুনি সেভিংত ক্লিক কৰি দিব। তো আপুনি সেভিং মানে সিলেক্ট কৰাৰ পিছত আপুনি ইয়াতে অলপ সময় অপেক্ষা কৰিব, মানে আপোনাৰ ইয়াত প্ৰসেসিং আহিব। তো আপুনি তাৰ কাৰণে অলপ সময় জাস্ট অলপ সময় আপুনি ইয়াতে অপেক্ষা কৰিব। তো তাৰ পিছত আপোনাৰ ইয়াতে বেলেগ এটা অপচন আহি যাব। তো ইয়াতে কৈছে যে আপোনাৰ একাউণ্ট নম্বৰ 11 ডিজিট একাউণ্ট নম্বৰটো আপুনি ইয়াতে দি দিব, মানে আপোনাৰ মোবাইল নম্বৰৰ সৈতে যেটো একাউণ্ট নম্বৰ লিংক আছিল সেই একাউণ্ট নম্বৰটো ইয়াতে দি দিব। তো আপোনাৰ একাউণ্ট নম্বৰটো দিয়াৰ পিছত আপুনি ইয়াতে সাধাৰণতে কনফাৰ্মত ক্লিক কৰি দিব। তো তাৰ পিছত আপোনাৰ ইয়াতে অপচন আহি যাব, মানে আপোনাৰ একাউণ্টৰ অনাৰৰ নাম ইয়াতে আহি যাব। তো আপোনাৰ অনাৰৰ নামটো যদি ঠিক আছে তেনেহলে আপুনি ইয়াতে কন্টিনিউ ক্লিক কৰি দিব আৰু নহলে কেনসেলত ক্লিক কৰি দিব। তো আপুনি ইয়াতে কন্টিনিউ ক্লিক কৰাৰ পিছত আপুনি ইয়াতে কৈছে যে আপোনাৰ মানে ইয়াত ধন জমা ৰাখিব এটা মানে নিয়ম আছে। তাত 100 টকা 200 টকা আৰু 500 টকা। তো আপুনি ইয়াৰ মানে বেজৰ 10 টকা 20 টকা 50 টকা আপুনি ইয়াতে ডিপোজিট কৰিব নোৱাৰে। তো তাৰ পিছত আপুনি ইয়াতে কন্টিনিউ ক্লিক কৰিব। তো আপোনাৰ এটা বক্স খুলি আহিব, তলত চাব আপোনাৰ এটা বক্স খুলিছে। তো আপুনি ইয়াতে কিমান টকা জমা ৰাখিব আপুনি ইয়াতে দি দিব। তাৰ পিছত আপুনি ইয়াতে কনফাৰ্মত ক্লিক কৰি দিব। তো তাৰ পিছত আপুনি কনফাৰ্মত ক্লিক কৰাৰ পিছত ইয়াত মানে কেশবেক চেক কৰিব, মানে আপুনি কিমান টকা দিছে, মানে 100 টকা কেইটা 200 টকা কেইটা বা 500 টকা বা 2000 টকা কেইটা দিছে আপুনি ইয়াতে মানে আহি যাব, লিষ্টটো আহি যাব। তো আপুনি ইয়াতে চাই লওক, মানে 100 টকা মই দিছোঁ দুটা আৰু 500 টকা দুটা, তো টোটাল 1200 টকা। তো আপুনি যদি ভাবে টকা জমা দিম তাৰ কাৰণে আপুনি তলত এড মোৰ কেছ এটা অপচন পাই যাব। তো আপুনি ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ সেই বক্সটো খুলি আহিব। তো আপুনি তাত আৰু জমা মানে টকা দিব পাৰে আৰু নহলে ইয়াতে আপুনি কনফাৰ্মত ক্লিক কৰি দিব। তো তাৰ পিছত ইউৰ ট্ৰানজেকশ্যন ইজ কমপ্লিট, মানে আপোনাৰ টকাটো জমা হৈ গ'ল। তো আপোনাৰ এতিয়া ৰিচিপ্ট এটা ওলাই আহিব। তো তাৰ পিছত আপোনাৰ ইয়াতে ইয়েস আৰু নো এটা অপচন আহি যাব। তো আপুনি যদি ইয়েসত ক্লিক কৰে তেতিয়া কি হ'ব, আপুনি ইয়াতে সেই একাউণ্ট নম্বৰতে আৰু মানে টকা জমা ৰাখিব পাৰিব, আৰু যদি আপুনি নাৰাখে তো নো ক্লিক কৰি দিলে হ'ল। তো তাৰ পিছত আপোনাৰ এইটো ৰিচিপ্ট আপুনি কিমান টকা জমা ৰাখিলে তো আপোনাৰ ইয়াতে আহি যাব। তো আপুনি নিশ্চয় ভিডিঅ'টো বুজি পাইছে। কিবা অসুবিধা থাকিলে কমেণ্টত জনাব, মই আপোনাক নিশ্চয় সহায় কৰিম।